何がないのか Jangan lupa like, share dan subscribe যোৱা বৰ্ষৰ দৰে আমি এইবাৰ এইবাৰো আমাৰ যি আৰক্ষীৰ লোক আছে আৰু দুৰ্গা পূজাত যিসকলে নিয়োজিত হৈ থাকিব তাত এটা যিটো বিশেষ সংযোজন এণ্টি ৰমিঅ' স্কোৱাড আমি তৈয়াৰ কৰিছোঁ আৰু পঞ্চাছজন মানুহক আমি যোৱা এক মাহ ধৰি আমি তেওঁলোকক ট্ৰেইন আপ কৰিছোঁ বিশেষজ্ঞ ব্যক্তিৰ দ্বাৰা আমাৰ আৰক্ষীৰে বিশেষজ্ঞ ব্যক্তিক আমি ইয়াত আনি তেওঁলোকৰ টি ইউ চি আনাম কম্বেটৰ আমি তেওঁলোকক ট্ৰেইনিং দিয়াইছোঁ ইয়াত বিশেষভাৱে আমাৰ মহিলা আৰক্ষী ইয়াৰ এইটো টিমটোত সদস্য হিচাপে থাকিব আৰু তেওঁলোকে চৌব্বিছ ঘণ্টাই আমাৰ ইয়াত মহানগৰখনত বিভিন্ন প্ৰান্তত তেওঁলোকে ঘূৰি ফুৰিব আৰু ইয়াৰ ইয়াৰ এই ইয়াৰ যিটো আমাৰ উদ্দেশ্য আছে উদ্দেশ্য এটাই হ'ল যে মহিলাসকলৰ সুৰক্ষাৰ বাবে যিসকল মহিলা আৰু শিশু আছে যিসকলে দুৰ্গোৎসৱ উপভোগ কৰিবলৈ যিসকল লোক ওলাই আহে আৰু তেওঁলোকে চৌব্বিছ ঘণ্টাই আপোনালোকে জানে যে ইয়াত শিলচৰত যিটো দুৰ্গা পূজা অনুষ্ঠিত হয় ই এটা অসমত এটা অনন্য উদাহৰণ আৰু চৌব্বিছ ঘণ্টাই লোক ইয়াত উপভোগ কৰে গতিকে যিসকল লোক আৰু ভক্তপ্ৰাণ যিসকল লোক আছে যিসকল উৎসৱ উপভোগ কৰিবৰ কাৰণে তেওঁলোকে ওলাই আহিব তেওঁলোকৰ যাতে কোনো ধৰণৰ অসুবিধা নহয় আৰু বিশেষভাৱে যিসকলক মহিলাক কিছুমান দুৰ্ব্যৱহাৰ কৰিবৰ কাৰণে দুষ্কৃতকাৰীৰ লোকে চেষ্টা কৰে আৰু শিশুসকলক বেয়া ব্যৱহাৰৰ কাৰণে চেষ্টা কৰে তেওঁলোকৰ কাৰণে মানে লগে লগে তেওঁলোকে সেই ঘট ঘটনাস্থলীত গৈ যাব পৰাকৈ আমি ব্যৱস্থা কৰিছোঁ তেওঁলোকৰ লগতে বি এইচ এফ ছেদ থাকিব তেওঁলোকৰ লগত আমাৰ এজন এজন অফিচাৰ থাকিব আৰু তেওঁলোকত এই যিটো এণ্টি ৰমিঅ' স্কোৱাড আছে এই স্কোৱাডটোত বাইক আৰু বুলেটছ আমাৰ থাকিব তেওঁলোকে লৈ পেলাই অহৰহ চৌব্বিছ ঘণ্টাই তেওঁলোকে নগৰখনত তেওঁলোকে ঘূৰি থাকিব যাতে মহিলাসকল আৰু শিশুসকল দুৰ্গোৎসৱৰ সময়ত উপভোগ কৰিবলৈ আহি পূজা উপভোগ কৰিবলৈ আহি তেওঁলোকে যাতে কোনো ধৰণৰ শাৰীৰিক নিগ্ৰহ বা এনেকুৱা ধৰক কথাৰ দ্বাৰা যাতে তেওঁলোকক কোনোবাই বেয়া ব্যৱহাৰ কৰিব নোৱাৰে তাৰ কাৰণে আমি তৎপৰ হৈ থাকিম আৰু এই যিসকল দুষ্কৃতকাৰী লোক আছে তেওঁলোকৰ বিৰুদ্ধে আমি কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ থাকিম গতিকে যোৱাবাৰো তাৰ আগৰ বাৰু ইয়াৰ যিস যিসকল লোক আছে কাছাৰবাকী ৰাইজে বহুত মৰম দিছে এই কিন্তু এণ্টি ৰমিঅ' স্কোৱাডটোক বিশেষভাৱে মৰম দিছে তেওঁলোকে পেণ্ডেলে পেণ্ডেলে মাতি তেওঁলোকক সন্মানো কৰিছে পূজা হৈ যোৱাৰ পাছত আমি ভাবিছোঁ আৰু ৰাইজে এইটো দাবী কৰিছে যে এইবোৰ পুনৰবাৰ এইটো হ'ব লাগে সেইকাৰণে আমি এমাহ ধৰি তেওঁলোকক আমি ট্ৰেইনিং দিয়াইছোঁ বিশেষজ্ঞ ব্যক্তিৰ দ্বাৰা ট্ৰেইনিং দিয়াইছোঁ আৰু তেওঁলোকে কাইলৈৰ পৰাই তেওঁলোকে ইয়াত ন নগৰখনত সকলো অঞ্চলতে তেওঁলোকে কৰ্তব্যৰত অৱস্থাত থাকিব আৰু চৌব্বিছ ঘণ্টাই তেওঁলোকে কৰ্তব্যত থাকিব আৰু কোনো ধৰণৰ যাতে মহিলাসকল আৰু শিশুসকল অন্য অন্যান্য দিশো তেওঁলোকে চাব কিন্তু বিশেষভাৱে আমাৰ মহিলাসকলৰ সুৰক্ষা আৰু শিশুসকলৰ সুৰক্ষাৰ কাৰণে আমি এই এণ্টি ৰঙিয় স্কোৱাডটো আমি আমি তৈয়াৰ কৰিছোঁ আৰু তেওঁলোকক বিশেষভাৱে প্ৰশিক্ষণ দি তেওঁলোকক আমি সাজু কৰিছোঁ আৰু আপোনালোকে দেখিছে এটা প্ৰদৰ্শন আপোনালোকৰ লগত পৰিছে